কালি যোৰহাট চহৰ ডুব গৈছে কেইবাটাও ৱাৰ্ড পানীত তল গৈছে এনেদৰে অসম অসমৰ নলবাৰী নগাঁও বিভিন্ন চহৰ নগৰ পানীত তল গৈছে এক কৃত্ৰিম বান্ধ তেনেহ'লে এই কৃত্ৰিম বানৰ সমস্যাক লৈ ৰাইজে মোৰ ঘমাবনে নঘমায় বা চৰকাৰ বা প্ৰশাসনে কি কৰিব এই বিষয়সমূহ আজি আমি আলোচনা কৰিম পুংখানুপুংখভাৱে মই প্ৰথমতে কৈছোঁ আমাৰ চিনাকি কৰিছোঁ আমাৰ অতিথিসকলক যিসকলক আজি আমি এই বিষয়টো সম্পৰ্কত আলোচনা কৰিবলৈ নিমন্ত্ৰণ কৰি আনিছোঁ মই চিনাকি কৰি দিছোঁ সত্যব্ৰত শৰ্মা তেখেত আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তা অসম আৰবান ৱাটাৰ ছাপ্লাই বিভাগৰ আৰু আছে গুৱাহাটীৰ প্ৰাক্তন মেয়ৰ কুশল শৰ্মা আৰু আমাৰ লগত বেংককৰ পৰা লাইভত থাকিব এতিয়া জে এন অভিযন্তা জে এন খাটনিয়াৰ তেখেত এই আৰবান পৰিকল্পনাৰ ক্ষেত্ৰত অভিজ্ঞ যোৰহাটৰ পৰা মোৰ সতীৰ্থ উত্তম শইকীয়াৰ লগত কেইবাজনো বিশিষ্ট যোৰহাটৰ নাগৰিক থাকিব আৰু মোৰ সতীৰ্থ হোমেন ফুকন থাকিব ডিব্ৰুগড়ত ডিব্ৰুগড়তো বানৰ কবলত এইবাৰ কৃত্ৰিম বানৰ কবলত কবলত পৰিছে ডিব্ৰুগড় চহৰ হোমেন ফুকনৰ লগত মোৰ সতীৰ্থ হোমেন ফুকনৰ লগত থাকিব ডিব্ৰুগড়ৰ চহৰৰ কেইবাজনো বিশিষ্ট নাগৰিক মই প্ৰথমতে ষ্টুডিঅ'ৰ পৰাই আৰম্ভ কৰিব খুজিছোঁ আমি দেখুৱাই থাকিম আপোনালোকক আপোনালোকে আমাৰ স্ক্ৰীণত দেখিছেই কিদৰে কৃত্ৰিম বানৰ এই ভয়ংকৰ পৰিস্থিতিত ভুগিছে এইবাৰ বিশেষকৈ যোৰহাট ডিব্ৰুগড় বা নলবাৰী আন আন চহৰসমূহ মই প্ৰথমতে সত্যব্ৰত শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ আহিব খুজিছোঁ শৰ্মা ডাঙৰীয়া এই যিটো চহৰ অঞ্চলৰ কৃত্ৰিম বান এইটো এটা উপযুক্ত পৰিকল্পনাৰ অভাৱৰ বাবে নে আন বেলেগ কাৰণৰ বাবে ধন্যবাদ মই প্ৰথমতে ক'ম যে এইটো কৃত্ৰিম বান শব্দটোতে মোৰ অলপ আপত্তি আছে কৃত্ৰিম বান নহয় এইটো আচলতে ৱাটাৰ লগিং কৃত্ৰিম এইটো ৱাটাৰ লগিং এই গোটেই কথাটো হৈছে যে আমাৰ এই চহৰবোৰত যিখিনি কাম কৰিবলৈ গৈছোঁ বা পানীখিনি নিষ্কাশনৰ কাৰণে এইখিনি এটা নন টেকনিকেল এপ্ৰ'চ ইয়াত নন টেকনিকেল এপ্ৰচটোৱে মেইন কাৰণ ইয়াত প্ৰথমতে আমাৰ ইঞ্জিনিয়াৰিং কৰা নহয় তাৰপিছত কোনোবা মন্ত্ৰী বিষয়া বা এনেকুৱা ধৰণৰ কয় তেওঁলোকে যি কয় সেইমতে হয় গতিকে যিহেতু যি আৰু মোৰ যি খুব বিশ্বাস মই এখন শুদ্ধ কণ্ট্ৰলমেপ কোনো এখন চহৰত নাই এই গোটেই কণ্ট্ৰলমেপ এখন যেতিয়ালৈ শুদ্ধক এই কণ্ট্ৰলমেপ এখন কৰিব নকৰে তেতিয়াহ'লে এজন ইঞ্জিনিয়াৰেও কোনেও তাৰ ওপৰত এখন মাষ্টাৰ প্লেন বনাব প্লেন বনাব নোৱাৰে পানীখিনি নিষ্কাশনৰ কাৰণে সেই গোটেইখিনি কৰি লৈ প্ৰথমতে ইঞ্জিনিয়াৰিং কৰিব লাগিব ইঞ্জিনিয়াৰিং কৰাৰ পাছতহে এই পানী যিখিনি ৱাটাৰ লগিং পানীখিনি আছে সেইখিনি উলিয়াই দিয়াৰ ব্যৱস্থা হ'ব লাগিব তাৰমানে এই গোটেই কথাটোৱেই হৈছে আমাৰ এইটো পৰিকল্পনাৰ ভুলৰ কথা এইটো পৰিকল্পনাৰ অভাৱ তাৰ পৰিকল্পনাৰ ভুলৰ কথা দ্বিতীয়তে মই এটা বৰ ডাঙৰ কথা কৈছোঁ এইটো বৰ সাংঘাটিক ডাঙৰ কথা আমাৰ গোটেই চহৰবোৰত যিবোৰ বিল খাল যিবোৰ ল' এৰিয়া আছিল সেইবোৰক আচলতে ডেভেলপ কৰি সেইবোৰ পানী হোৱাৰ কাৰণে ব্যৱস্থা কৰিব লাগিছিল সেইটো নকৰি আমি এতিয়া পুতিবলৈ ব্যৱস্থা কৰি আছোঁ আমাৰ গুৱাহাটীতে দ্বীপৰ বিলখন চলি ফৰ্টি স্কোৱাৰ কিলোমিটাৰ পৰা গৈ এতিয়া চাৰি ফ'ৰ পইণ্ট টু স্কোৱাৰ কিলোমিটাৰলৈ আহিল বা শিল সাঁকখন প্ৰায় নাইকিয়াই কৰিলে তাৰ ওপৰত সুনামতে বা কাগজত পোৱা হিচাপত তাত এটা ৰাস্তা বনাই দিলে হোটেল দিলে বেলেগ কিবা কিবি দিলে তারপর পিছত চলা বিল বরচলা বিল এই কোনো অস্তিত্ব নাইকিয়া হল যে প্রথমতে মানে নিজে গেছিল আমাক মাতি নিমন্ত্রণ করেছিল এই স্মার্ট সিটি আরম্ভতে যেটা বরচলা বিল কি করব কি বহুত কথা কিন্তু সেই এতিয়া দেখি গেলো সে ফুটুকার ফেন হল কোনো ধরনের তাত কাম নাই হওয়া নাই লাহে লোক বন্ধ হয়ে আহি আছে সম সম্প্ৰসাৰ সম্প্ৰসাৰণ মানে হৈ আছে বাহিৰৰ মানুহৰ গতিকে এইখিনি যেতিয়ালৈকে কৰা নহয় এই ৱাটাৰ লগিঙৰ প্ৰব্লেমটো তেতিয়ালৈকে ছ'লভ নহয় নিশ্চয় সত্যব্ৰত শৰ্মা ডাঙৰীয়াই দুটা খুব সুন্দৰ কথা ক'লে প্ৰথম কথা কৈছে যে পৰিকল্পনাৰ অভাৱ সেইটো এটা সঁচা কথা আৰু দ্বিতীয় কথা যিবিলাক ল' লেয়িং এৰিয়া আছে দ অঞ্চল আছে বিল আদি মানে চহৰৰ মাজতে সেইসমূহ পুতি পেলোৱা হৈছে তাত জনবসতি আহিছে আৰু এই দুটা কাৰণৰ বাবেই সাধাৰণতে চহৰ অঞ্চলত পানী হৈছে গুৱাহাটীততো সেইটো হৈছেই মই কুশল শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ আহিব খুজিছোঁ গুৱাহাটীৰ প্ৰাক্তন মেয়ৰ শৰ্মা ডাঙৰীয়া আপুনি কি ভাবে যে গুৱাহাটীখন আপুনি বহু বছৰ ধৰি দেখিছে গুৱাহাটী আপুনি তাৰ সমস্যাসমূহ দেখিছে যে গুৱাহাটীৰ বিশেষকৈ তেখেততো কৈছে কৃত্ৰিম বান ৱাটাৰ লগিং প্ৰব্লেম এই সমস্যাটো কিহৰ বাবে হৈছে নিশ্চয় মই প্ৰথম যিটো কথা মোৰ অভিজ্ঞতাৰ পৰা মই ক'ব বিচাৰোঁ ইঞ্জিনিয়াৰিং পাৰ্টটো আছে তেখেতে সত্যব্ৰত শৰ্মা ডাঙৰীয়াই ইতিমধ্যে কৈছে কিন্তু মই ৰাজনৈতিক ধাৰাটোৰ আলম লৈ মই ক'ব খুজিছোঁ যে আচলতে মিউনিচিপালিটিসমূহবিলাকত যিবিলাক কাউঞ্চিলৰ জিকি আহে আৰু বিধানসভালৈ যিবিলাক বিধায়ক আহে তেওঁলোকৰ মাজত এই উন্নয়নমূলক কাম কাজ কৰা সম্পৰ্কত সাংঘাটিক ধৰণৰ এটা মানে গেপ আছে তেওঁলোকৰ মাজত কোনো ধৰণৰ আলাপ আলোচনাৰ ব্যৱস্থা নহয় বিশেষকৈ মিউনিচিপালিটি যিসকল কাউন্সিলৰ আছে বা মিউনিচিপালিটি সংগঠনটোকে অকল কাউন্সিলৰ বুলি ক'লে ভুল কৰা হ'ব মিউনিচিপালিটি সংগঠনৰ ইঞ্জিনিয়াৰৰ পৰা আৰম্ভ কৰি যিমান বিষ বিষয়া আছে সেইসকলক ৰাজ্য চৰকাৰখনৰ মেচিনেৰিয়ে কিমান গুৰুত্ব দিয়ে তাত মোৰ সন্দেহ আছে আৰু এই সমন্বয়হীনতায়ো আচলতে এই সমস্যাটো গাঢ়তৰ কৰাত এটা যথেষ্ট অৰিহণা যোগাইছে বুলি মই ভাবোঁ আৰু এনেকুৱা অভিযোগ আছে শেহতীয়াকৈ যিবিলাক কথা বতৰা চলিছে এনেকুৱাও কথা বতৰা চলিছে যে ধৰক এখন ফ্লাইঅ'ভাৰ বনাব দিয়া হ'ল তাৰ নক্সা কোনোবা বিশেষজ্ঞই বনালে তাত ইঞ্জিনিয়াৰক ইনভলভ কৰা হোৱা নাই কিন্তু ডিপাৰ্টমেণ্টৰ আমি কৈ দিলে যে এইখনত ছাইন কৰি দিয়ক এনেকুৱা ধৰণৰ যদি কথা বতৰা হয় তেতিয়াহ'লে আপুনি দেখিব যে এই ফ্লাইঅ'ভাৰবিলাক যে বনাইছে তাৰ এতিয়া ধৰক আমাৰ চানমাৰি নুনমাটি ফ্লাইঅভাৰ নিৰ্মাণ কৰি আছে এই পাহাৰ অঞ্চলটোৰ বিশেষকৈ খাৰঘুলি নৱগ্ৰহ এই পাহাৰ অঞ্চলবিলাকৰ পৰা যিবিলাক পানী নামি আহিব এই ফ্লাইঅ'ভাৰখন নিৰ্মাণৰ সময়ত এই পানীখিনি কোনফালেদি ওলাই যাব এইবিলাক কিবা আলাপ আলোচনা হৈছে নাই মোৰ সন্দেহ আছে কাৰণ মই নিজৰ ঘৰৰ সন্মুখৰ মোৰ যিটো পথ এই পথটোৰে যিটো পানী আহিব সেই পথটোৰ সংক্ৰান্তত পি ডব্লিউ ডি বিভাগৰ যেতিয়া অভিযন্তাক সুধিছিলোঁ যে পানীটো কোনফালে কেনেকৈ লৈ যোৱা হ'ব তেওঁলোকে এইবিলাক সম্পৰ্কত কিন্তু কোনো ধৰণৰ সদুত্তৰ দিব নোৱাৰে গতিকে মোৰ সন্দেহ আছে আচলতে চৰকাৰখনেই উন্নয়নমূলক কাম কাজ কৰাৰ নামত কিছুমান এনেকুৱা কাম ভুল সিদ্ধান্ত ল'বলৈ ধ আৰম্ভ কৰিছে যে এই কথাবিলাকে জনসাধাৰণৰ সমস্যাবিলাক দিনক দিনে অধিক মানে সমস্যা বহুল কৰি তুলিছে জনতাক অধিক বিপদমুখী কৰি তুলিছে আৰু তাৰে পৰিণীতি পৰিণতি হিচাপে অবিনাশ চৰকাৰৰ নিচিনা ফুল কমলীয়া ল'ৰা এটাই সেইদিনা সেই উন্মুক্ত নলাত পৰি জ্যোতি নগৰৰ তেওঁ ক'ত উটি গৈ ক'ত ওলালগৈ এনেকুৱা ধৰণৰ মৰ্মান্তিক ঘটনা আমি নিশ্চয় আমি দেখিবলৈ পাইছোঁ আৰু ভাবোঁ যে এইবিলাক আচলতে সামগ্ৰিকভাৱে চৰকাৰখনে দায়বদ্ধ হ'ব লাগে চৰকাৰখনৰ কোনোবাই দায়বদ্ধতা ল'ব লাগে কিন্তু এই কথাবিলাক তেওঁলোকে সান্তনা দিয়ে তেওঁলোকে সকলোখিনি তেওঁলোকে পাহৰাই তুলিব বিচাৰিছে গতিকে এই ধৰণৰ কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে কৌশল শৰ্মা ডাঙৰীয়াই ৰাজনৈতিকভাৱে বা জনপ্ৰতিনিধিৰ যিটো আগ্ৰহ বা সামগ্ৰিকভাৱে যিটো পৰিকল্পনাৰ ক্ষেত্ৰত যিখিনি ভূমিকা ল'ব লাগে সেই সম্পৰ্কত কিছু আলোকপাত কৰিলে এইবাৰ বেংকৰ পৰা আমাৰ লগত লাইভত আছে জে এন খাটনিয়াৰ অভিযন্তা জে এন খাটনিয়াৰ তেখেতে বিশেষকৈ পৰিকল্পনাৰ ক্ষেত্ৰত গুৱাহাটীৰ বিভিন্ন সমস্যাৰ পৰিকল্পনাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লৈছে আৰু এই সমস্যাটোৰ ক্ষেত্ৰতো যিটো ৱাটাৰ লগিং বা কৃত্ৰিম বানৰ যিটো সমস্যা এই সমস্যাটোৰ ক্ষেত্ৰতো তেওঁ কিছু কিছু ক্ষেত্ৰত অধ্যায় অধ্যয়ন কৰি এটা মাষ্টাৰ প্লেন যুগুত কৰিছে আমি এতিয়া জে এন খাটনিয়াৰ ওচৰলৈ যাব খুজিছোঁ বেংককত আছে তেওঁ বেংককৰ পৰা আমাৰ লগত লাইভত আছে খাটনিয়াৰ স্বাগতম জনাইছোঁ আপোনাক আমাৰ এই অনুষ্ঠানলৈ মোৰ প্ৰথম প্ৰশ্ন যিটো প্ৰশ্ন মই বাকীসকলকো কৰিছোঁ যে কৃত্ৰিম বানৰ অসমৰ যিটো চহৰ নগৰ অঞ্চলত যিটো কৃত্ৰিম বান ইয়াৰ মূল কাৰণ কি বুলি আপুনি ভাবে এতিয়া মই ক'লোৱেই যে আমাৰ ড্ৰেইনবিলাকৰ কেৰিং কেপাচিটি কমি গ'ল গতিকে পানী বোৱাই নিব নোৱাৰে যিখিনি পানী বোৱাই নিব নোৱাৰে সেইখিনি আমাৰ জেনেৰেলি য'ত আমাৰ মানুহৰ বসতিপূৰ্ণ এৰিয়া সেইবিলাকত সোমাই যায় গতিকে কেৰিং কেপাচিটি আমি কেনেকৈ বঢ়াম কিছুমান এনেকুৱা জেগা আছে গুৱাহাটীত যেনেকৈ তৰুণ নগৰ নবীননগৰ এই ঠাইবিলাক একদম দ জেগা সেইবিলাকত পানী জমা হয় হ'লে আমি কি কৰোঁ পাম্পিং কৰি ভৰণো ভৰণো নদীত পেলাওঁ চ' এইবিলাক ল'লেং এৰিয়াত পাম্পিং ইজ দ্য অনলি চলিউচন গতিকে মই ইয়াৰ কিছুমান মেপ বনাইছোঁ মানে ইন'ভেটিভ আইডিয়া কিছুমান কৰিছোঁ ষ্টাডিও কৰিছোঁ এতিয়া তেনেকুৱা ক্ষেত্ৰত আমি যিহেতু পাম্প কৰি পেলাই ব্ৰহ্মপুত্ৰত পেলাব নোৱাৰোঁ ভৰলোত পেলাওঁ কিন্তু ভৰলো অলৰেডি অভাৰলোডেড হৈ আছে গতিকে আমি চল্যুচন ডেট ইজ নট দ্য চলিউচন পাম্প কৰি ভৰলোত পেলালোঁ ভৰলো ওখন্ধি আছে আকৌ সেই এক্সট্ৰা পানীখিনি ক'ৰবাত সোমাই গৈছে গতিকে নতুন জেগাত সোমাই গৈছে গতিকে মই এটা চলিউচন দিছোঁ আপোনালোকে ডায়েগ্ৰামটো চালে গম পাব পাম্পিং যিহেতু পাম্পিঙেই কৰিব লাগিব ৱাইনত পাইপিংটো একদম দুইটা এম্বেংমেণ্ট আছে ভৰলুৰ চাৰিওফালে দুইফালে সেই এম্বেংমেণ্টেৰে নি পেলাই আকৌ একদম ব্ৰহ্মপুত্ৰত ডাইৰেক্ট ভৰলুৰ মুখত পেলাই দিয়ক কিয় কাৰণে কৈছোঁ এতিয়া হাই ফ্লাড ছিজনত আমাৰ ভৰলুৰ গেটখন আমি বন্ধ কৰি ৰাখোঁ যাতে ব্ৰহ্মপুত্ৰৰ পানী ওলটাই সোমাব নোৱাৰে গুৱাহাটীত গতিকে গেটখন বন্ধ থকা অৱস্থাত পানীটো ষ্টেগনেণ্ট হৈ আছে তাতে আকৌ আমি পানী পানী ভৰাই আছোঁ সেইটো চলিউচন নহয় তাতকৈ গেটখন বন্ধ হৈ থাকক যিখিনি এক্সট্ৰা পানী নবীননগৰ তৰুণ নগৰ ল'লেং এৰিয়াৰ পৰা পাম্পিং কৰি আছোঁ সেইখিনি নতুনকৈ কাৰো মাটি এন এনক্ৰছমেণ্ট কৰিব নালাগে এই আপোনাৰ মই ড্ৰাইকাম চালে গম পাব এই দুইটা পাৰত আমাৰ গাইড বান্ধ বান্ধটো দিয়া আছে সেইফালেদি লৈ লৈ আমি গেটৰ ওপৰেদি ব্ৰহ্মপুত্ৰত পেলাই দিওঁ এক্সিজ ৱাটাৰখিনি তেতিয়া কি হ'ব ভৰলু নদীখনে আৰু ও ও ওখন্দি নাযায় যিখিনি আছে সিমানতে ৰৈ থাকিব আকৌ ভৰলুৰ পানীও পাম পাম্পিং কৰিয়ে পেলাই আছে কিন্তু ভৰলুৰ পানীও পাম্পিং কৰি থাকক আৰু এডিশ্যনেল পানী যিখিনি আকৌ ভৰলুত পেলাইছে সেইখিনি ডাইৰেক্ট পাম্পিং কৰক টু দা ব্ৰহ্মপুত্ৰ ইন কেছ অফ গেটখন যেতিয়া বন্ধ হৈ থাকিব গতিকে এইধৰণে কিছুমান কথা ভাবিব পাৰোঁ আমি আৰু আৰু এটা বস্তু মই মন কৰিছোঁ কেৰিং কেপাচিটি যিহেতু কমাই কমি গৈছে আমাৰ এতিয়া ধৰক ৰাস্তাবিলাক ৰাস্তাবিলাকৰ কেৰিং কেপাচিটি যেতিয়া ট্ৰেফিকৰ কাৰণে কমি গৈছে আমি কি কৰিছোঁ ফ্লাইঅ'ভাৰ বনাইছোঁ গতিকে ইট উইল বি এ কাইণ্ড অফ ডাবল লেয়াৰ ড্ৰেইনেজ চিষ্টেম এলিভেটেড ড্ৰেইনেজ চিষ্টেম এলিভেটেড ড্ৰেইনেজ চিষ্টেম এক্সিষ্টিং ড্ৰেইনেজ চিষ্টেমৰ ওপৰতেই আমি ভালকৈ ডিজাইন কৰি এলিভেটেড ড্ৰেইনেজ এটা যদি কৰিব পাৰোঁ আৰু পাম্প কৰি তাত পেলাম আৰু গ্ৰেভিটিত পানীখিনি গৈ ব্ৰহ্মপুত্ৰত পৰিব গতিকে এই ধৰণৰ কিছুমান ইন'ভেটিভ আইডিয়া কৰিব পাৰি কিন্তু কথা হ'ল কি কৰিব কোনে সেইও এটা আমাৰ ডাঙৰ প্ৰশ্ন আৰু ভৰলোত এটা প্ৰব্লেম আছে কি যিকোনো নলা এটা জাম হ'লে বা হেৰি হ'লে আমি এটা চলিউচন পটককৈ ভাবোঁ খান্দি দিলেই হ'ল ড' কৰি দিলেই হ'ল ভৰলো ড' কৰিব নোৱাৰে কাৰণ ভৰলোখন যেতিয়া দুইফালে বান্ধ দুটা বনাইছিল গাৰ্ডৱাল বনাইছিল সেই গাৰ্ডৱালৰ ডেপ্ট অফ ফাউণ্ডেশ্যন সেইটো ভাৱ হিচাপে ডিজাইন কৰা নাই আজি যদি বেছিকৈ খান্দি দিয়ে গাৰ্ডৱাল দুখন পৰি যাব তেতিয়াতো একেবাৰে সাংঘাতিক কাৰবাৰ হ'ব গতিকে খুচিমতে দ কৰিব নোৱাৰে কাৰণ মেনমেইড ষ্ট্ৰাকচাৰ এটা আৰু সেই সময়ত কেতিয়াও ভবা নাই যে এনেকুৱা পৰিস্থিতি এটা হ'ব গতিকে মই ভাবোঁ অনলি চলিউচন আমি এলিভেটেড ড্ৰেইনেজ ছিষ্টেম কৰি পাম্প পাম্প কৰি পানীখিনি সহায় পাইপেৰে বোৱাই নিম আৰু নহ'লে এলিভেটেড ড্ৰেইনেজ বনাই দিম দুই দুইফালৰ গাৰ্ডৱালৰ ওপৰত ভালকৈ ডিজাইন কৰি যাতে গ্ৰেভিটিত যাব আৰু গ্ৰেভিটিত যাবলৈ অলপ দিগদাৰ আছে ভৰলিখন প্ৰায় দহ কিলোমিটাৰ লম্বা গ্ৰেভিটিত নাযাব গতিকে পাম্প যদি কৰিবই পাৰোঁ আমি যদি গ্ৰাউণ্ড লেভেলৰ পৰা কামাখ্যা মন্দিৰত পানী পাম্প কৰি উঠাব পাৰোঁ গতিকে ইমান ওখ উঠাব পাৰোঁ গতিকে হৰাইজেণ্টলি মই ভাবোঁ পানীখিনি পাম্প কৰি কণ্টিনিউৱাছ পাম্প কৰি উলিয়াই দিবলৈ একো প্ৰব্লেম নহ'ব অন্ততঃ কিছু সকাহ পাব তেনেকৈ যোৰহাটতো কৰিব লাগিব ডিব্ৰুগড়তো কৰিব লাগিব তাৰ বাহিৰেটো মই কোনো উপায় দেখা নাই আৰু বৰষুণটো যিটো ৰেটত হৈ আছে মই পুনৰ আহিম আপোনাৰ ওচৰলৈ এইবাৰ আমি বলক আপোনালোকক লৈ যাওঁ যোৰহাটলৈ যোৰহাটত মোৰ সতীৰ্থ উত্তম শইকীয়াৰ লগত যোৰহাটৰ কেইবাগৰাকীও বিশিষ্ট নাগৰিক উপস্থিত আছে যোৰহাটত অভাৱনীয় কৃত্ৰিম বানৰ কবলত পৰিলে যোৰহাট চহৰ উত্তম শইকীয়াই এই সম্পৰ্কত যোৰহাটৰ এই বিশিষ্ট নাগৰিকসকলৰ মতামত ল'ব আৰু ইয়াৰ কাৰণ আৰু ইয়াৰ সমাধান কিবা যদি আছে এইখিনি আমাৰ দৰ্শকৰ আগত দাঙি ধৰিব উত্তম শইকীয়া মই আপোনাৰ ওচৰলৈ আহিছোঁ হয় পাঞ্জৱ ফুকন ডাঙৰীয়া ক'ব লাগিব কালি যি মঙলবাৰে পুৱতি নিশা যি মুখলধাৰ বৰষুণ আহিছিলে বৰষুণত মৰমৰ যোৰহাট মৰমৰ যোৰহাট কৃত্ৰিম বানপানীত বুৰ গ'ল ঊনৈছটা ৱাৰ্ডৰ প্ৰায় আশী শতাংশ ৱাৰ্ডে যিহেতু পানীত বুৰ গৈছিলে আৰু বিভিন্ন কলেজ বিভিন্ন স্কুল প্ৰশাসনিক যিহেতু ভৱন এনে গোটেই পানীত বুৰ গৈ গৈছিলে যিহেতু এঘণ্টাৰ ওপৰ বৰষুণ দিছিলে সেই বৰষুণত মৰমৰ যোৰহাটৰ যি প্ৰতিচ্ছবি কালি ওলাই পৰিছিলে যোৰহাটত কৃত্ৰিম পাণপান্দি যোৰহাটৰ বিভিন্ন অঞ্চলত যিহেতু বুৰ গৈ আছিলে আজিও পানীৰ নিষ্কাশন হোৱা নাই এই ক্ষেত্ৰত যোৰহাট পৌৰসভাখনেই হওক বা বিভিন্ন বিভাগেই হওক কিদৰে তেওঁলোকে এই ব্যৱস্থাটো কৰিব লাগিছিলে নলা নদৰমাৰ ক্ষেত্ৰত সেইদৰে কৰিব পাৰিছেনে নাই বা কেনেধৰণৰ সমাধান হ'ব সেই ক্ষেত্ৰত আমাৰ লগত উপস্থিত আছে জ্যেষ্ঠ অধিবক্তা যিহেতু যোৰহাট উকিল সন্থাৰ নৱ নিৰ্বাচিত সভাপতি হেমেন বৰা ডাঙৰীয়া মোৰ লগত উপস্থিত আছিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সহকাৰী সম্পাদক শিৱকলা আৰু সচেতন যুৱক প্ৰাণদীপ আমি প্ৰথম হেমেণ্ডা ওচৰলৈ গৈছোঁ দেখা গৈছে যে কালি হোৱা এজাক মহলধাৰ বৰষুণৰ ফলত যোৰহাটৰ প্ৰায়ভাগ অঞ্চলে বুৰ গৈছিলে এই এই ক্ষেত্ৰত আপুনি কি ক'ব ক'বলৈতো ভাষা নাই আৰু এই কথাটো আচৰিত যে যিটো বিভাগীয় মন্ত্ৰী পিজু হাজৰিকা ডাঙৰীয়া তেওঁ বুকুফিন্দাই কথা কয় আৰু এই চৰকাৰখনে এনেকুৱা যে তেওঁলোকে আচলতে কাম কম কৰে কথা বেছি কয় উদ্ভণ্ডালি তেওঁলোকে যিবিলাক আঁচনি লয় কোনো বিজ্ঞানসন্মত নহয় উদাহৰণস্বৰূপে আমাৰ যোৰহাটত তিনিখন যান আছে টকুলাই যান একেবাৰে পুতিপালখন জাবৰ জোঁথৰে মহুৱা জান তৰাজান এইবিলাকে কিন্তু লোড ল'ব নোৱাৰে তাৰোপৰি এটা বাইপাছ আছে বাইপাছতো কেইবাখন ফ্লাইঅভাৰ বনাইছে এন এছ ডি এলে এন এছ ডি এছ এলে তাৰ উপৰি হাতীগড়ৰ পৰা কাকজানৰ পৰা একদম তিয়ঁকৰ ফুটবিললৈকে আমাৰ অজন্তা বাইপাছলৈকে দেখিছোঁ যিবিলাক ফ্লাইঅভাৰ তাত কিন্তু পানী ব্লকেজ আছে আৰু আচৰিত কথা যে কন্ধিয়া গাঁও সোণাৰী গাঁও এইবিলাকত আগতে পানী হোৱা নাছিলে আজিৰ তাৰিখত হৈছে দেখিছোঁ কালি ৰাতিপুৱা মই এপাক ওলাই আহিলোঁ যে ষ্টেডিয়ামৰ দাঁতিত যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত পানী জমা হৈছে আমাৰ আগতে আদালত পক্ষত মানে আমাৰ যি ডি চি উপায়ুক্ত কাৰ্যালয়ৰ যিটো মানে প্ৰিমাইজ পানী হয় কিন্তু এইবাৰ দেখিছোঁ সাগৰ সদৃশ গতিকে চাৰিওফালে ক্লাব ৰোডত যাওক আপুনি এইফালে যাওক হাতীগুড়ৰ ফালে যাওক গতিকে ইয়াতে যিটো ৱাটাৰ আউটলেট এইটো হোৱা নাই তাৰোপৰি অতিকে এটা গৰিহণাৰ যোগ্য এনেকুৱা ধৰণৰ নিষ্ক্ৰিয় এখন চৰকাৰ দেখা নাই যে একেটা সময়তে তেওঁলোকে গান্ধী পাৰ্ক খনন কৰিছে ষ্টেডিয়াম বনাবলৈ লৈছে তেওঁলোকে আমাৰ ফ্লাইঅভাৰ কেইবাখনো বনাবলৈ লৈছে তেওঁলোকে কেইবাটাও ডাঙৰ ডাঙৰ প্ৰকল্প লৈছে য'ত কিন্তু ৱাটাৰ আউটলেট কেনেকৈ ধৰণে হ'ব আৰু তাৰ কিন্তু ইতিমধ্যে আমি কৈছোঁ যে তাত টেন পাৰ্চেণ্ট কামহে তেওঁলোকে সম্ভৱ কৰিছে গোটেই মাটি দম কৰিছে পাইলিং কৰিছে তাতে কোনো বিশেষজ্ঞৰ লগত তেওঁলোকে কিন্তু আলোচনা কৰা নাই বিভিন্ন জাতীয় দল সংগঠনৰ তেওঁলোকে আলোচনা কৰা নাই এতিয়া মোৰ সহকৰ্মী মোৰ ভাটিহুলাপ আমাৰ শিৱকলা আছে অসম জাতীয় যুৱক ছাত্ৰ পৰিষদৰ সহকাৰী সাধাৰণ সম্পাদক এজন সফল ব্যৱসায়ী একেবাৰে হাততদাতা আমাৰ ক'ৰ্টৰ ওচৰত তেখেতৰ ভাল ব্যৱসায় প্ৰতিষ্ঠান আছে প্ৰাণদ্বীপ আছে গতিকে আমি দেখিছোঁ ওচৰৰ পৰা দেখিছোঁ যে ইয়াতে যিটো জাৱৰ নিষ্কাখনক কওক আজি নলা নৰ্দমা নিষ্কাখন কওক এই বিষয়ত কিন্তু তেওঁলোকে কেতিয়াও সচেতন নাগৰিকৰ সৈতে আলোচনা কৰা নাই এই বিষয়ত এই এপাহতে মই ফুকন ডাঙৰে ক'ব বিচাৰোঁ যে ইতিমধ্যেই বীৰেন্দ্ৰ মিট্টল ডাঙৰীয়া থাকোতে কিন্তু বন্দিত আচাৰ্যি তেখেতে পূৰ্বৰ ভাৰতীয় এডুকেশ্যন ট্ৰাষ্ট প্লাছ চিট প্লাছ গোৰখপুৰ যিটো এনভাইৰমেণ্টেল চাইন্স তাৰ আই আই টিৰ বিশেষজ্ঞলৈ এটা এটা মানে প্ৰজেক্ট দিছিলে যিটো প্ৰজেক্ট দুশ বছৰত বানপানী নোহোৱা কৰিলেহেতেন এই কথাটো ক'ব লাগিব যদিও মিউনিচিপালিটিয়ে কিছুমান পাৰ্মিশ্যন দিয়ে জে ডিয়ে কিছুমান পাৰ্মিশ্যন দিয়ে চাৰ্কুল কিছুমান পাৰ্মিশ্যন দিয়ে ইয়াত টকা পইচাৰ অবৈধ লেনদেন হয় তেওঁলোকে উইডাউট ড্ৰেইনেজ চিষ্টেম নলাই নৰ্দমা নোহোৱাকৈ তেওঁলোকে এই এই মানে চিষ্টেমটো কৰি দিয়ে আপুনি টকা পইচা দিয়ে সকলো সম্ভৱ টকা পইচা নিদিলে আপোনাৰ ড্ৰেইন থাকিলে কিন্তু আপোনাৰ মাটি ল'ব লগা হৈছে উত্তম ভাই পুনৰ আপোনাৰ ওচৰলৈ আহিম বিৰতিটোৰ পিছতেই যোৰহাটৰ এই সমস্যাৰ সম্পৰ্কত আন্তৰিকতাৰ অভাৱৰ লগতে পৰিকল্পনাৰ অভাৱ বুলিও এই অধিবক্তাজনে বিশেষকৈ মন্তব্য কৰিলে যোৰহাটৰ এজন বিশিষ্ট নাগৰিক আমি এটা বিৰতি লৈছোঁ এইখিনিতে পুনৰ আহিম যোৰহাটলৈ আমি পুনৰ যাম আৰু মন্তব্য ল'ম যোৰহাটৰ এই অভাৱনীয় কৃত্ৰিমবানৰ কাৰণ আৰু ইয়াৰ সমাধান কিবা আছে নেকি সেই সম্পৰ্কত জানিবৰ বাবে বিৰতিৰ পিছত মই প্ৰাঞ্জল ফুকন পুনৰ উভতি আহিছোঁ সবিশেষলৈ আজিৰ সবিশেষত আমি আলোচনা কৰি আছোঁ অসমৰ নগৰে চহৰে হোৱা কৃত্ৰিম বানক লৈ মই পুনৰ গৈছোঁ যোৰহাটলৈ কাৰণ অভাৱনীয় কৃত্ৰিম বানৰ কবলত পৰিছে এইবাৰ যোৰহাটৰ বহুকেইটা ৱাৰ্ড আৰু যোৰহাট চহৰ আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ মোৰ সতীৰ্থ উত্তম শইকীয়া আছে উত্তম মই পুনৰ আহিছোঁ আপোনাৰ ওচৰলৈ হয় পাঞ্জল ফুকন ডাঙৰে ক'ব লাগিব যে কালি যিজাক বৰষুণ আহিছিলে এজাক বৰষুণতে গোটেই যোৰহাট টাউন টচ নচ হৈ গৈছিলে বিভিন্ন ৱাৰ্ডসমূহ বুৰি গৈছিলে আৰু এই এনেকুৱা ধৰণৰ অভাৱনীয় কৃত্ৰিমবান কেতিয়াও হোৱা নাছিল কি ক'ব হয় চাওক কালি পুৱতি নিশা হোৱা এহেজাক বৰষুণে আচলতে যোৰহাট নগৰৰ যি উন্নয়নৰ প্ৰতিচ্ছবি এইখিনি সম্পূৰ্ণৰূপে দাঙি ধৰিলে যিহেতু বিভিন্ন সময়ত চৰকাৰখনে উন্নয়নৰ ফুলজাৰি মাৰি থাকে কিন্তু কালি দেখিবলৈ পোৱা গ'ল যে যোৰহাটৰ ঊনৈছটা ৱাৰ্ডৰ ক'ত পানী হোৱা নাই আৰু তাৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত সম্পূৰ্ণৰূপে প্লাৱিত হৈ আছে আৰু এইবাৰ আমি প্ৰথম দেখিছোঁ যে যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়সমূহত বা নতুন নতুন অঞ্চল বহুতখিনিত প্লাৱিত হৈছে কিন্তু এইখিনি ক্ষেত্ৰত আমি এটা কথাই ক'ব বিচাৰোঁ যে গড়কাপ্তানি বিভাগ আৰু যোৰহাট পৌৰসভা তেওঁলোকৰ সমন্বয়হীনতাৰ কাৰণে আজি যোৰহাটে এনেধৰণৰ সমস্যা ভুগিবলগীয়া হৈছে আজিও আমি উল্লেখ কৰিছোঁ বা প্ৰশাসনক দেখাই দিছোঁ যে গড়কাপ্তানি বিভাগৰ অধীনৰ যিসমূহ নলা নৰ্দমা আছে তেখেতসকলে আধৰুৱা কৰি থৈ দিছে বছৰ বছৰ ধৰি সেই নলা নৰ্দমাসমূহ আধৰুৱা এতিয়া আমি দেখিবলৈ পাইছোঁ যে নলাপাহে ৰাস্তা পাঁচ তালৈ পানী আহিছে নলাই দি পানীখিনি কোনোবা যান বা বিশেষ স্থানত পৰাগৈ নাই তাৰ সমান্তৰালকৈ পৌৰসভাই যিখিনি নলা নিষ্কাশন কৰিব লাগে প্ৰায় পঞ্চল্লিছ কোটি টকা ইতিমধ্যে যোৰহাট পৌৰসভাৰ হাতত আছে ফাণ্ডত আছে গতিকে তেওঁলোকে কোনো বিজ্ঞানসন্মত পদক্ষেপ বা আঁচনি গ্ৰহণ কৰা নাই যাৰ ফলত তেওঁলোকে নলা নন্দ্ৰমা নিষ্কাশন নকৰাটো দূৰে কথা তেওঁলোকে বছেৰেকত এবাৰ হ'লেও সেইখিনি পৰিষ্কাৰ কৰাহেঁতেন হয়তো আজি যোৰহাটবাসী ৰাইজে এই সমস্যাখিনি সন্মুখীন নহ'লহেঁতেন আৰু ঠিক একেদৰে আপোনালোকে যদি চাই যোৰহাট নগৰৰ মাছ মদিয়াইদি বৈ গৈছে টকলাই নদীখন আৰু টকলাই নদীখন যদি আপুনি চাই বাইপাছৰ পৰা মালহ আলিকে সম্পূৰ্ণৰূপে মেকটেকা জাবৰ সকলোখিনি ভৰি পৰিছে পানী যাব পৰা ৰাস্তা নাই এই টোকোলাই নদীখন আচলতে জলসম্পদ বিভাগৰ অধীনৰ গতিকে জলসম্পদ বিভাগ এটা সোণৰ কণী পৰা হাঁহলৈ পৰ্যবেক্ষিত হৈছে আপোনালোকে দেখিছেই বিভিন্ন সময়ত তেওঁলোকে আঁচনিৰ হয় মাথাউৰি ভাগে কিবাকিবি হয় মাথাউৰিকেইটাক তেওঁলোকে গুৰুত্ব দি থাকে আৰু তেওঁলোকে জিঅ' বেগ ক'ত পেলাব লাগে সেইখিনিকে গুৰুত্ব দি থাকে কিন্তু এই যোৰহাটবাসী ৰাইজৰ যে ইমান ডাঙৰ সমস্যা এটা ইমান বছৰে তেওঁলোকে নিষ্কাশন কৰিব পৰা নাই এই কথাখিনি আচলতে যোৰহাট জিলা প্ৰশাসনেই হওক অথবা অন্যান্য বিভাগবোৰে গুৰুত্ব প্ৰদান কৰিব লাগিছিলে স্থানীয় পঞ্চায়তসমূহেও যোৰহাট জিলা প্ৰশাসনক এই কথাখিনি অৱগত কৰিব লাগিছিলে আজি আমি দেখিবলৈ পাইছোঁ যে সেই মালোৱালী অঞ্চলৰ অথবা জে বি ৰোডৰ অঞ্চলৰ ৰাইজে আহি যোৰহাট জিলা প্ৰশাসনক বিধায়কক লগ কৰি পৃথকে পৃথকে এই সমস্যাখিনি অৱগত কৰিছে সেয়েহে আমি আশা কৰিম যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই অকল উন্নয়নৰ কথা কৈ নাথাকি আচলতে প্ৰকৃত উন্নয়ন ক'ত হৈছে সেই প্ৰতিচ্ছবিখিনি দাঙি ধৰক প্ৰাণদীপ কি ক'বা কালি যে এজাক বৰষুণে গোটেই পাবিত কৰি পেলাইছিলে য'ত পানী নহ'ব লাগে তাতো হৈছে যোৰহাটত আচলতে এনেকুৱা ধৰণৰ পৰিৱেশ আগতে দেখা নাছিলোঁ এইবাৰ এইটো হোৱাৰ এটা প্ৰধান কাৰণ হ'ল যে আমাৰ যিখন টুকুলাই আৰু তৰাজান আঁঠু ভঙাজান আৰু মহুৱাজান এই এই তাৰ ভিতৰত আচলতে টুকুলাই আৰু তৰাজান সেইটো আচলতে যানকেইটা সাধীত সেইকেইটা টুকুলাই ডাষ্টবিন আৰু তৰাজান ডাষ্টবিনলৈ পৰিণত হৈছে কাৰণ এইটো কাৰণেই কৈছোঁ যে যে তাত অবৈধ মানুহে অবৈধতাৰে তাত গোটেই আধাখিনিক দখলে কৰিলে আৰু সেই দুটা বিভিন্ন ধৰণৰ মানুহৰ বা ব্যৱসায় প্ৰতিষ্ঠানে সেইটো জাবৰ পেলোৱা হিচাপে সেই দুখন যান ব্যৱহাৰ কৰিব লৈছে ইতিমধ্যে ফ'ৰলেণ্ড হৈছে ফ'ৰলেণ্ডৰ ফলত কি হৈছে যে তৰাজান টুকুলাই গৈ পেলাই বাইপাছত যিহেতু ফ'ৰলেণ্ডৰ কাম হৈ আছে পানীখিনি মুভমেণ্ট হ'ব পৰা নাই আৰু আমি ড্ৰেইনৰ ছিষ্টেমটো যোৰহাটৰ এনেকুৱা দেখিছোঁ যে ড্ৰেইন এজেগাত বনিছে এজেগাত বন্ধ হৈ গৈছে তাৰপিছত ইখন জেগালৈ গৈছে তে পানীখিনি ক'ত ফ্ল' হ'ব কোনো বিজ্ঞানসন্মতভাৱে আচলতে এই ড্ৰেইনসমূহ বনোৱা হোৱা নাই তাত তাৰ উপৰিও আমি যদি ৰাস্তালৈ যাওঁ যোৰহাটৰ ৰাস্তাবোৰৰ হৈছে কি ৰাস্তা আচলতে ছুপিংকৰ্ডৰ এটা ৰা ৰায়দান আছে যে ফুটপাথতকৈ ওপৰ হ'ব নালাগে কিন্তু আমাৰ এটা ৰাস্তাৰ ওপৰত আকৌ তাৰ ওপৰতে ৰাস্তা বনাই দিয়ে তাহটো আচলতে খান্দি তাত ৰাস্তা বনাব লাগে আৰু ড্ৰেইনবোৰ ড্ৰেইনবোৰৰ তলত কি কৰিব লাগে কিছুমান পাইপ ফিট কৰিব লাগে যে পানী ৱেইট বেছি হ'লে তাৰ তললৈ যাতে পানীখিনি গুচায় তেনেদৰে কোনো বিজ্ঞানসন্মতভাৱে এই ড্ৰেইনসমূহ নিৰ্মাণেই কৰা হোৱা নাই আৰু নিৰ্মাণৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে পঞ্চাছ মিটাৰ যদি এজন ঠিকাদাৰে বেলেগ এজনে বেলেগ এটা ঠিকা পাইছে তেওঁলোকে মুঠতে বিলৰ বিলটো আদায় কৰিব লাগে আৰু কোনো ধৰণৰ আচলতে পৌৰসভাই সিহঁতৰ ইঞ্জিনিয়াৰ সি সেইখিনি তদাৰক নকৰে কোনোবা জেগাত যদি ড্ৰেইন ওপৰ হৈ আছে কোনোবা জেগাত তল হৈ আছে কোনো ধৰণৰ আচলতে ছিষ্টেম নাই ড্ৰেইন বনাব লাগে কাৰণে বনাইছে যাৰ ফলত আচলতে যোৰহাটখন এতিয়া বাসত্ত উপযোগী হয় নে নহয় সেইটো এটা প্ৰশ্ন চিহ্ন আহি পৰিছে হয় ধন্যবাদ উত্তম মই এইবাৰ ডিব্ৰুগড়লৈ যাম মই এটা বিৰতি ল'ব খুজিছোঁ বিৰতিৰ পিছত মই ডিব্ৰুগড়লৈ যাম বা কৈছোঁ ডিব্ৰুগড়খনো এইবাৰ অভাৱনীয় বানৰ কবলত পৰিলে আনকি মুখ্যমন্ত্ৰীকে ধৰি আন মন্ত্ৰী বিধায়কো ধপলিয়াই গ'ল ডিব্ৰুগড়লৈ যে ডিব্ৰুগড় চহৰখন এটা কাৰিকৰী কথাও আছে যে ডিব্ৰুগড় চহৰখন ব্ৰহ্মপুত্ৰৰ লেভেলতকৈ তলত আছে আৰু ডিব্ৰুগড় চহৰৰ বহু অংশ এইবাৰ কৃত্ৰিম বানত বুৰ গ'ল ডিব্ৰুগড় চহৰবাসী এতিয়াও ভুগি আছে এই সমস্যাত বহু অঞ্চল এতিয়াও পানী হৈ আছে ডিব্ৰুগড়ৰ মোৰ হোমেন ফুকন মোৰ সতীৰ্থ উপস্থিত আছে ডিব্ৰুগড়ৰ কেইবাজনো বিশিষ্ট নাগৰিক আৰু ৰাইজৰ লগত এটা বিৰতিৰ পিছত মই যাম হোমেন ফুকনৰ লগত ডিব্ৰুগড়লৈ বিৰতিৰ পিছত মই প্ৰাঞ্জন ফুকন পুনৰো উভতি আহিছোঁ সবিশেষলৈ আজিৰ সবিশেষত আমি আলোচনা কৰি আছোঁ যে নগৰ চহৰত অসমৰ নগৰ চহৰত হোৱা কৃত্ৰিম বানৰ সম্পৰ্কত এইবাৰ আমি যাওঁ বলক ডিব্ৰুগড়লৈ য'ত উপস্থিত আছে মোৰ সতীৰ্থ সাংবাদিক হোমেন ফুকন হোমেন ফুকনৰ আগত আছে ডিব্ৰুগড়ৰ এইবাৰ অভাৱনীয় কৃত্ৰিম বানৰ কবলত ভোগা বহুসংখ্যক ৰাইজ আৰু ডিব্ৰুগড়ৰ সচেতন নাগৰিক হোমেন মই আপোনাৰ ওচৰলৈ আহিছোঁ আমি জানিব খুজিছোঁ যে ডিব্ৰুগড়ৰ এই কৃত্ৰিম বানৰ কাৰণ আৰু ইয়াৰ সমাধান সূত্ৰ কিবা আছেনে নাই হোমেন নিশ্চয়কৈ প্ৰাঞ্জল এই মুহূৰ্তত মোৰ সৈতে কেইবাটাও দল সংগঠনৰ কেইবাগৰাকীও প্ৰতিনিধি আছে ইয়াৰ পূৰ্বে মই আপোনাক এটা কথা উল্লেখ কৰি লৈছোঁ মই যি স্থানত আছোঁ প্ৰায় এটা মাহ হ'ল কৃত্ৰিম মানত সম্পূৰ্ণৰূপে জলমগ্ধ হৈ আছে এই স্থান আৰু এই স্থানৰ যিসকল লোকে বহু ইয়াৰ যিটো সমাধান সূত্ৰৰ বাবে আবেদন নিবেদন কৰিছে আৰু এই পানীভাগ উলিয়াই নিয়াৰ বাবে তেওঁলোকে প্ৰশাসনক বিভিন্ন ধৰণে বা ডিব্ৰুগড় পৌৰ নিগমক বিভিন্ন ধৰণে আবেদন নিবেদন কৰিছে অনু বিনয় কৰিছে কিন্তু তেওঁলোকৰ সেই দাবী কেৱল দাবী হৈ ৰৈছে তেওঁলোকৰ যি যিটো ক্ষোভ বিভিন্ন সময়ত বিভিন্ন ধৰণে তেওঁলোকে প্ৰকাশ কৰিছে কিন্তু সেই ক্ষোভৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই এইখন চৰকাৰে আৰু মই ইতিমধ্যে এই যিখন লোক তেওঁলোকৰ পৰা ক্ষোভৰ কিছু কথা আমি জানিব বিচাৰিম আচলতে আপোনালোকে কি বিচাৰিছে ইয়াৰ কিন্তু এই পানীভাগ উলিয়াই নাই সমাধান সূত্ৰটো কি আপোনালোকে দিয়কচোন তেওঁলোকৰ চৰকাৰ কোনো সমাধান সূত্ৰ বিচাৰিয়ে পোৱা নাই তেওঁলোকে আজি ছাব্বিছ সাতাইছ দিন হ'ল একমাহেই হ'ল তেওঁলোকৰ নলাবিলাক যিটো এতিয়া পাৰমানেণ্ট চলিউচনটো লাগে মেইন কথা এই যে প্ৰতিবাদ কৰিম পানী দিনত হ'ব পানী কাৰণ যোৱা বছৰ আমাৰ এইটো বস্তু কিমান কাগজে পত্ৰই অফিচে অফিচে দিয়া হৈছিলে তেওঁলোকে কিয় সাৰ পাই নুঠিলে টোপনি গৈ থাকিল এই ধৰণে আজি আপুনি ভিতৰত চাব পাৰে আজি এতিয়া আপোনালোকে কাইলৈ ৰেকৰ্ডিং কৰি লৈ যাব পাৰে আপোনালোক ভিতৰত এতিয়াও এক আঠু পানী আৰু যিহেতু আমাৰ ইয়াত ডিব্ৰুগড় অঞ্চল গোটেই সমস্ত ডিব্ৰুগড় অঞ্চল ডুবি আছে সেইদিনাখন মুখ্যমন্ত্ৰী মহোদয়ে আহিছে মুখ্যমন্ত্ৰী মহোদয়ে আহিছে যোন যোন ৱাৰ্ডৰ যোন যোন যেনেকৈ পাইছে নিজৰ নিজৰ ৱাৰ্ডলৈ লৈ গৈছে কিন্তু বাইছটা ৱাৰ্ড আজি ডুবি আছে তাৰ ভিতৰতে এই আমাৰ যিটো বঙালগাঁও বাণীপুৰ আৰু মেইন হাইৱেটো যিটো হাতত ৰাষ্ট্ৰীয় ঘাইপথটো সেইখিনি যিধৰণে ডুবি আছে সেই সেই বস্তুটো তেওঁক অকণমানো নেদেখালে য'ত বেছিয়ে ডুবি আছে যিহেতু এতিয়াও এককাল পানীত মানুহে বিচনা ইটাৰ ওপৰত উঠাই থাকিব লগা আছে সেই তেওঁলোকে সেইখিনি কোনো নে নেদেখোৱালে আৰু নলা নৰ্দমা চাফা নকৰে তাতে এটা ট্ৰেঞ্চফৰ্মাৰ আছে আপোনালোকে চাব পাৰে একদম তলত তেওঁলোকে যোৱা বছৰ বা তেওঁলোকক ডকুমেণ্টছ দি কাগজ পত্ৰ দি তেওঁলোকৰ বহু ৰাইজক ৰিকুৱেষ্ট কৰিলে তথাপিও তেওঁলোকে আজিলৈকে এ চি বিও খবৰ নাই এতিয়া আজি একমাহ ধৰি কাৰেণ্টটো কাটি থৈছে মানুহে কেনেকৈ পঢ়া ল'ৰা ছোৱালীয়ে কি কৰিব বা গৰম কেনেকুৱা গৰমত থাকিব নানা খাব পাবও নোৱাৰে গৰমত থাকিব নোৱাৰে লাইটটো নিদিয়ে পানী নাই কোনো ইয়াত সাহাৰ্য নাই কোনো ধৰণৰ ব্যৱস্থা নাই আৰু ক্ষুদ্ৰ ব্যৱসায়ীবিলাকক দেখিলেহে ক'ব তাৰমানে চব বন্ধ বন্ধ কি খাব এতিয়া নিজৰ ইনকাম খাবনে নে মানুহে হেৰি বন্ধ কৰি ৰাখিব আৰু মানুহক দেখিলে আপোনালোকে ভৰি চাব পাৰে মানুহ কিমান এয়া বোলে একদম ঘাঁহে ঘাঁহ হৈ গৈছে পানীত অলপ ডুবি ভিতৰত ডুবি আছে সেই গতিকে আজিলৈকেতো ডিপুৰ এটা কথা এইখিনিতে উল্লেখ কৰিম যে যিখন চৰকাৰৰ যিখন বিধায়ক তেখেতে কৈছে আশী শতাংশ ইয়াত নলা নৰ্দমাসমূহ নিৰ্মাণ কৰা হ'ল এই অঞ্চলতো নলাসমূহ বা দামী ড্ৰেন দেখিছোঁ বনোৱা হ'ল তেনেকুৱা ধৰণৰ কথা কৈছে ইয়াৰ পাছতো কিয় পানী ইয়াত কৃত্ৰিম বানে আপোনালোকক এনেধৰণৰ এটা ডাঙৰ বৃহৎ এটা সমস্যা এতিয়া ঠেলি দিছে তেওঁলোকৰ ভেকু ভাওনা বুলি কয় যে তেওঁলোকে নলা নৰ্দমাসমূহ হয় বনাইছে ক'ত বনাইছে য'ত কোনো প্ৰয়োজন নাই য'ত য'ত প্ৰয়োজন আছে তেওঁলোকে আজিলৈকে আজি এতিয়ালৈকে এই মুহূৰ্তলৈকে ক'ত দেখাব পাৰিব আপুনি চাওক আপোনাৰ এই এইটো কে চক এইটো নলা দৰ্দমা মেইন কাম আছিলে সেইখন ব্ৰিজখন বনাইছে ব্ৰিজৰ কাৰণে সেয়াত এটা নলা দৰ্দমা লাগে এই আজিলৈকে সেইটো আজিলৈকে ঠিক কৰিব নোৱাৰিলে তাৰপাছত আপোনাৰ এই এইবিলাক আপোনাৰ ইয়াত কি কাম আছে এইটো এইটো মানে কিন্তু য'ত অঁ হোমেন ফুকন হোমেন ফুকন আমাৰ ষ্টুডিঅ'ত হোমেন ফুকন শুনিছে আপুনি মোৰ কথা আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে এগৰাকী অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তা সত্যব্ৰত শৰ্মা আৰু ডিব্ৰুগড়ৰ এই সমস্যাটোক লৈ তেখেতে এটা মন্তব্য কৰিব খুজিছে বা প্ৰশ্ন কৰিব খুজিছে শৰ্মা ডাঙৰীয়া আচ্ছা আপোনালোকে জানে নেকি যে আছাম আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ বা ইনভেষ্টমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰগ্ৰামৰ আণ্ডাৰত এছিয়ান ডেভেলপমেণ্ট বেংকে ঋণ দি পেলাই অলপ কাম কৰিবলৈ পইচা দিছিলে সেইখিনি কিবা কাম কৰিলে নে নাই সেইখিনি কথাৰ ওপৰত আপোনালোকৰ বিষয়ে অলপ জ্ঞাতো হয়নে নহয় মানুহখিনি এছিয়ান ডেভেলপমেণ্ট বেংকে ঋণ দিছিলে চৰুণ গগৈ যেতিয়া ডিব্ৰুগড়ৰ কাৰণে ডিব্ৰুগড়ৰ কাৰণে হয় ডিব্ৰুগড়ৰ কাৰণে এটা স্কীম আছিল যেতিয়া কংগ্ৰেছৰ দিনতে সেই সেই স্কীমটোত এতিয়ালৈকে সেইখিনি কাম কিবা কৰিলে নে নাই আপোনালোকে কিবা জানে নেকি আৰু বহু কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণৰ কাম আৰম্ভ হৈছিল যদিও পৰৱৰ্তী সময়ত আইনগতভাৱে তাত কিছু কিছু কেৰুণ লাগে আধা কাম হৈয়ে সম্পূৰ্ণ কামটো সম্পূৰ্ণ নহ'ল যাৰ ফলত এতিয়া ৰাইজে সেই কথাও এতিয়া এই মুহূৰ্তত স্পষ্ট কৰিছে যে ৰাইজে যাৰ ফল এতিয়া ভুগিবলগীয়া হৈছে যিটো চহৰ সুৰক্ষা যিটো মূল নলা সেই নলাটোৰ বৰ্তমানো যিটো পানীৰ ধাৰণ ক্ষমতা বহন ক্ষমতাটো নোহোৱা হৈ গৈছে আৰু যাৰ ফলত এনেধৰণৰ আৰু যিসমূহ নলা নৰ্মা ডিব্ৰুগড়ত বনোৱা হ'ল আশী শতাংশ ননাল নৰ্বা ডিব্ৰুগড় মহানগৰৰ টাইৰ্ছ লগোৱা বৰ ধুনীয়াকৈ হাতত ধুনীয়াকৈ নিৰ্মাণ কৰা হ'ল কিন্তু যিটো ব্যৱস্থা থাকিব লাগিছে য'ত পৰিকল্পনা পৰিকল্পিতভাৱে বা বিজ্ঞানসণ্ডতভাৱে নিৰ্মাণ কৰিব লাগে তাত কেৰুণ থকা বাবেই এনেধৰণৰ যিবিলাক এতিয়া কৃত্ৰিম বানত সমগ্ৰ ডিব্ৰুগড় নগৰ ৰাইজৰ মতামত জানিবলৈ বিচাৰিম ৰাইজৰ পৰা মতামত জানিবলৈ বিচাৰিম জলমগ্ন হৈ আছে ডিব্ৰুগড় পৌৰসভাক ডিব্ৰুগড় পৌৰ নিগমলৈ উন্নত কৰিলে কিন্তু ইয়াৰ পাছতো এই সমস্যাৰ পৰা পৰিত্ৰাণ পোৱা নাই আমি বিভিন্ন ধৰণৰ দল সংগঠনৰ প্ৰতিনিধি আছে আপোনালোকৰ পৰা জানো জানিব বিচাৰিম কি ক'ব বিচাৰিব আচলতে ডিব্ৰুগড়ৰে কৃত্ৰিম বানৰ পৰা পৰিত্ৰাণ পৰ বাবে কেনেধৰণৰ আপোনালোকৰ ওচৰত সমাধান সূত্ৰ আছে আচলতে চৰকাৰখনে যেনেধৰণৰ কথা কয় আৰু তেনেধৰণৰ কাম নহয় আৰু তেখেতলোকৰ কামৰ প্ৰতি তেখেতলোকৰ অমনোযোগিতা অদূৰদৰ্শিতাৰ কাৰণে আজি ডিব্ৰুগড় সৰ্বসাধাৰণ ৰাইজ সৰ্বসাধাৰণ ৰাইজ আজি এই জীয়াটো ভুগিবলগীয়া হৈছে আজি সাতাইছটাকৈ দিন অতিক্ৰম কৰিলে তেখেতলোকে আজি পৰ্যন্ত তেখেতলোকে অকলে ইজনে সিজনক অকলে দায় সৰা মন্তব্য আৰু মহানগৰ ডিব্ৰুগড় জিলাখন পৌৰসভা আছিলে পৌৰ নিগম কৰিলে কিন্তু পৌৰ নিগম নহয় এতিয়া ডিব্ৰুগড় মহানগৰ নহয় মহাসাগৰলৈ পৰিণত কৰিলে এই চৰকাৰখনে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চাৰিটা বছৰ ইয়াত মুখ্যমন্ত্ৰী হৈ থাকিলে তাৰ আগতে তেখেতে এম পি হৈ থাকিলে তাৰপিছত এতিয়া আকৌ দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী হৈ থকা স্বত্বেও ডিব্ৰুগড় জিলাখনত আজি পৰ্যন্ত তেখেতৰ ঘৰৰ সন্মুখত তেখেতে যিহেতু নেকি ডিব্ৰুগড় জিলাৰ মাজমজিয়াত তেখেতে তেখেতৰ বাসগৃহ বাসগৃহৰ সন্মুখত এক আঁঠুলৈকে পানী আচলতে আপোনালোকে এই চৰকাৰখনে কেনেধৰণৰ কাম কৰিছে আচলতে নিজৰ ঘৰৰ মুখৰ আগত তেখেতে এক আঁঠু পানী যদি তেখেতে শুকুৱাব নোৱাৰিলে এজন কেন্দ্ৰীয় মন্ত্ৰী হয় আচলতে তেখেতলোকে এজন কেন্দ্ৰীয় মন্ত্ৰী হয় তেখেতলোকৰ যে কামৰ প্ৰতি তেখেতলোকৰ অমনোযোগিতা অদূৰশিতা তাৰ প্ৰমাণ পাইছে আৰু যিজন স্থানীয় বিধায়ক তেখেতক ধিক্কাৰ জনাইছোঁ আমি সদৌ অসম ভূৱ ছাত্ৰ পৰিষদে ধিক্কাৰ জনাইছোঁ এইকাৰণে তেখেতে বিছটা বছৰ দিন তেখেতে অতিক্ৰম কৰিলে ডিব্ৰুগড় জিলাখনত তেখেতে বিধায়ক হৈয়ে থাকিলে তেখেতে কি কাম কৰিলে তেখেতলোকে বহুতো সময়ত আলু পিঁয়াজ ঠেলা এইবিলাকত লৈ তেখেতে প্ৰতিবাদ কৰে মূল্যবৃদ্ধি অত্যাৱশ্যকীয় সামগ্ৰীয়ে জলা কোলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক আজি বঙালগাঁও অঞ্চলৰ সাতত্ৰিশ টং ৰাষ্ট্ৰীয় ঘাইপথৰ সন্মুখত এক আঁঠু একাকল পৰ্যন্ত পানী আজিলৈকে তেখেতলোকে পানীখিনি শুকুৱাব পৰা নাই তাৰ ওপৰত কোনো ব্যৱস্থা সু ব্যৱস্থা কৰিব নোৱাৰিলে আৰু তেখেতলোকে ভেকু ভাওনা দেখায় যে থানা চাৰিআলিৰ যি সন্মুখত যি মাছ মজিয়াত তেখেতলোকে এখন নাটক ৰছিলে আজি অলপ দিনৰ আগত আমি প্ৰত্যক্ষ কৰি আছোঁ তেখেতলোকে এনেকুৱা এখন নাটক ৰচিলে দুটা ড্ৰামত তেখেতলোকে ছুপাৰ চাকাৰ বুলি কয় তেখেতলোকৰ ছুপাৰ চাকাৰ নহয় ছুপাৰ চাৰাষাৰ কৰি তেখেতলোকে ডিব্ৰুগড়ত চুপাৰ চাকাৰ অনা নাছিলে তেখেতলোক চুপাৰ চাৰাখাৰ কৰিবলৈ আহিলে সেই যন্ত্ৰকেইটা আনি কি সদব্যৱহাৰ কৰিলে নিশ্চয়কৈ চুপাৰ চাকাৰে হওক বা পাম্প ছেটেই হওক সকলো ব্যৰ্থ হৈছে বৰ্তমানলৈকে আপোনাৰ ওচৰত আহিম কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব আচলতে কেনেধৰণে এই সমাধান সূত্ৰটো ওলাব কি আছে ৰাইজে আৰু এই চৰকাৰখনৰ প্ৰতি কেনেধৰণৰ আস্থা ৰাখিব কাৰণ প্ৰায় আশী শতাংশৰো অধিক কাম ইতিমধ্যে সমাপন হৈ গ'ল নলা নৰ্মদাৰ কাম শেষ হ'ল ইয়াৰ পাছতো কীৰ্তিমানত ক'ব ক'বলগীয়া হৈছে সমগ্ৰ ডিব্ৰুগড় নগৰবাসীয়ে চাওক এইটো খুব দুখ লগা কথা আচলতে ডিব্ৰুগড় নগৰখন আচলতে এজন কেন্দ্ৰীয় মন্ত্ৰী আছে সেই মন্ত্ৰীজনে আচলতে কি কৰি আছে আৰু আপুনি যদি কথাটো কৈছে কাৰিকৰী বিভাগত চি আপুনি চাওক ইঞ্জিনিয়াৰে ড্ৰেইন এটা বনাব ড্ৰেইন এটা বনাই যদি আপুনি এটা পাইপলাইন চাবচোন পাইপলাইন যদি মই পাইপলাইন মাজত যদি নাথাকে পানীখিনি যদি অহাৰ সময়ত পাইপলাইন যদি মাজতে যদি ভাত খাই থাকে সেই পানীখিনি আহিবনে বাৰু সেনেকুৱা ধৰণৰ কথা আৰু চাওক ইঞ্জিনিয়াৰজনে ইঞ্জিনিয়াৰ আছে ইয়াত ভাল ভাল আই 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 টি কৰা ভাল ভাল ইঞ্জিনিয়াৰ আছে আমাৰ ইয়াত কিন্তু থাকিলেও কি হ'ব তেওঁলোকৰ যোনবোৰ মন্ত্ৰী এম এল এ আছে সেই মন্ত্ৰী এম এল এ অঙহী বঙহীবোৰেহে কাম পায় অঙহী বঙহীবোৰে কাম পায় তাৰপৰা সেই সেই ইঞ্জিনিয়াৰজনক ধমকি দিব কিবা কৰিব তাৰপিছত আমি বোলে ইমানখিনিয়ে বনাম আমি ইমানখিনি নবনা এনেকুৱা ধৰণৰ দুৰ্নীতি যিবোৰ হৈ আছে চৰ এইখন চৰকাৰ মানে আচলতে দুৰ্নীতি চৰ দুৰ্নীতিয়ে চৰকাৰ মানে আচলতে আমি যিমানখিনি লক্ষ্য কৰিছোঁ এইখিনি দুৰ্নীতি চৰকাৰ এই চৰকাৰৰ কোনো কোনো কামেই আচলতে সু সু ব্যৱস্থা নাই তেখেতলোকৰ ড্ৰেইন বনাব আধা বনাব আধা নবনায় এই কেনেকুৱা ধৰণৰ আপুনি পানী অহা যোৱাৰ কাৰণে যদি ড্ৰেইন এটা বনায় কিবা বনায় আপুনি অহা যোৱা কৰিব লাগিব পানীখিনি ইয়াৰ পৰা গৈ তাত পৰিবগৈ লাগিব যোনটো জেগাত পানী নপৰে সেই স্বাভাৱিক কথা স্বাভাৱিক কথা এইবোৰ এইবোৰনো স্বাভাৱিক আ আধা আধি শ্লেপ নাথাকিব আৰু আপুনি চাব ইমান ধুনীয়াকৈ কিছুমান ড্ৰেইন বনায় কিন্তু ধুনীয়া আমাৰ ড্ৰেইন নালাগে ড্ৰেইনটো কামৰ ড্ৰেইনটো লাগে আচলতে মোৰ মোৰ এতিয়া যোনটো পাইপ লাইন হয় সেই পাইপডালহে আচলতে ভাল লাগে কিন্তু আচলতে পাইপডাল ধুনীয়া দেখিবলৈ নাই তাৰ ভিতৰত যে পানী গৈছে নাই সেইটোহে মেইন কথা এনেকুৱাবোৰ ক্ষেত্ৰত আমি গুৰুত্ব দিবলৈ অনুৰোধ জনাইছোঁ তেখেতলোকক যে ডিব্ৰুগড় আৰু যি বিধায়কৰ কথা কৈছে এই প্ৰশান্ত ফুকন যিজন বিধায়ক সেই বিধায়কৰো মই আজিলৈকে আমি ডিব্ৰুগড়ত নেদেখিলোঁ যে পানী হয় যে তেখেতে চাবলৈ আহক আৰু এটা বৰ দুৰ্ভাগ্যজনক বিষয় এই সাতত্ৰিজনৰ ৰাষ্ট্ৰীয় গাইব্য যোৱাৰ পৰা আমি অসম মেডিকেল কলেজৰ ইয়াৰ ডিব্ৰুগড় হওক আপোনাৰ তিনিচুকীয়া হওক আপোনাৰ দুলিয়াজান হওক যিমানখিনি পেচেণ্ট আহে সকলো এই দিশে আহিবলগীয়া হয় তাৰপিছত আমাৰ ইয়াত বাণীপুৰ ৰে'ল ষ্টেচন আছে এই ৰে'ল ষ্টেচনৰ পৰা যিসকল বেমাৰী আহে সকলো এই ৰাস্তাৰ ফালৰ পৰা আহিবলগীয়া হয় কিন্তু এই সাতত ৰাজ্য আজিলৈকে যে তেখেতলোকৰ একো কাণ হাৰা নাই কেলে এই ইমান দিন হ'ল আপোনাৰ বিছ পঁচিছ দিনৰ পাৰ হ'বলৈ হ'ল কিন্তু তেখেতলৈ পানীত পানীত ভুগি থাকিবলগীয়া আছে এইটো কিন্তু খুব দুৰ্ভাগ্যজনক কথা এনেকুৱা ধৰণৰ কিন্তু চৰকাৰ হ'লে কিন্তু মানুহ কিন্তু ইয়াত ইয়াত শান্তিত থকা নাই আৰু ইয়াত যি যিখন ক্ষুদ্ৰ ব্যৱসায় আছে যিখন ফুটপাথৰ দাঁতি কাষৰ যিখন ব্যৱসায় আছে তেখেতলোকৰ ঘৰত কিন্তু এতিয়া বৰ এটা বেলেগ ধৰণৰ এটা পৰিস্থিতি হৈছে যে আমি দেখিব পাইছোঁ তেখেতলোকক খাবলৈ চাউল নাই পিন্ধিবলৈ কাপোৰ নাই সেনেকুৱা ধৰণৰ কথা হৈছে এইবোৰ কথাবোৰ আচলতে কিন্তু চৰকাৰখনৰ গুৰুত্ব দিব লাগে আৰু নহ'লে আৰু আৰু কিছুমান কথা ইয়াত আমি দেখিব পাইছোঁ যে আপোনালোকে চাব ৰাস্তাত আহি থকাৰ সময়ত এক্সিডেণ্ট এক্সিডেণ্ট এক্সিডেণ্টবোৰ ইমানেই হয় হোমেন হয় হয় হোমেন ফুকন আমি ৰাইজৰ ক্ষোভখিনি আমি অনুধাৱন কৰিব পাৰিলো সেয়া দেখিবলৈ পালে ডিব্ৰুগড়ৰ ৰাইজৰ এটা মাহ ডিব্ৰুগড়ৰ নিচিনা উজনিৰ এখন সম্ভ্ৰান্ত চহৰ এখন অগ্ৰণী পুৰণি চহৰ তাত এটা মাহ ধৰি বহু ঘৰ কৃত্ৰিম বানৰ কবলত পৰি এতিয়াও ডুব গৈ আছে অৰ্থাৎ এতিয়াও বানৰ কবলত সেই বাণীপুৰ নামৰ অঞ্চলটোৰ ৰাইজ এতিয়াও বানৰ মাজত কক বকাই থাকিব লগা হৈছে ডিব্ৰুগড়ৰ প্ৰায় এমাহ ধৰি তাৰ পৰা কোনো পৰিত্ৰাণ পোৱা নাই তেনেহ'লে ৰাইজৰ যিটো ক্ষোভ স্বতাস্ফোদভাৱে যিটো ক্ষোভ ডিব্ৰুগড়ৰ সেই ৰাইজৰ সেই ৰাইজৰ ক্ষোভখিনি কিন্তু স্বতঃস্ফূৰ্তভাৱে ওলাই পৰিছে হয় ইয়াত কিন্তু ন্যতা আছে এই ক্ষোভৰ ন্যতা আছে কিয় নল নৰ্দমা আশী শতাংশ হৈ গ'ল বুলি কোৱাৰ পিছতো কিয় পানী নিষ্কাশন কৰিব পৰা নাই ডিব্ৰুগড় ডাঙৰ প্ৰশ্ন আমি এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত পুনৰ আমাৰ ষ্টুডিঅ'ত দুজন বিশিষ্ট ব্যক্তি আছে আমি পুনৰ আহিম ষ্টুডিঅ'ত আলোচনা কৰিম আৰু ৰাইজৰ মতামত ল'ম এটা বিৰতিৰ পিছত বিৰতিৰ পিছত মই প্ৰাঞ্জল ফুকন পুনৰ উভতি আহিছোঁ সবিশেষলৈ আমি আজি সবিশেষত আলোচনা কৰি আছোঁ অসমৰ নগৰ চহৰত হোৱা কৃত্ৰিম বান সম্পৰ্কত মই পুনৰ আহিব খুজিছোঁ সত্যব্ৰত শৰ্মাৰ ওচৰলৈ তেখেত অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তা অসম আৰবান ৱাটাৰ ছাপ্লাইৰ বিভাগৰ শৰ্মা ডাঙৰীয়া বিশেষকৈ দেখা গৈছে গুৱাহাটীত মই যদি আমি চাবলৈ যাওঁ যে গুৱাহাটীৰ জোৰ ৰ'দটোত জোৰ ৰ'দটোত এটা সময়ত বানত তল গৈ আছিলে কৃত্ৰিম বানত কিন্তু শেহতীয়াকৈ তাত বানৰ যিটো পানীৰ পৰিমাণ বা যিটো আপোনাৰ ৱাটাৰ লগিং সেইটো আগতকৈ কিন্তু যথেষ্ট উন্নত হৈছে ইয়াৰ কাৰণ কি বুলি ভাবে আপুনি কি এটা চিষ্টেম এইটো ব্যৱহাৰ কৰে এইটো মানে মই ভবা কথা নহয় এইটো এটা প্ৰমাণিক কথা দুহেজাৰ ন চনত ইয়াৰ এজন বিষয়া ভূটানী এতিয়া এতিয়া বুটকৰ এডিচনেল চিফ ছেক্ৰেটেৰী তেখেত তেখেতে একটা জোৰ ভিতরে যুডোর মানুষ অলপ মানে সকাহ দিব লাগে তেখেতে তাহাল কোম্পেনীটোক কলে তাহাল কনসালটেন্ট কলে এটা স্কিম বনাই দিয়া আর স্কিমট ইমান কৰিব লাগিব কারণ নহলে আমি পয়সা দিব আৰু আর সেই কিটো সময়তে তাহালত অফিচত বোধ কৰোঁ কমেও তেওঁ তাহাল অফিচ ভ্ৰমণ কৰিছে কৰি সেই সময় হেৰি ফাইনেসর ছেক্ৰেটেৰী আছিল সেইটো দুহেজাৰ ন চনত চেংচন কৰালে চেংচন হৈ গ'ল কিন্তু তাৰপিছত তেখেত গুচি যাব লগা হ'ল আৰু এজন শীৰ্ষ বিষয়া আহিল যিজনৰ কিবা বেষ্টেড ইণ্টাৰেষ্ট আছে তেখেতে কামখিনি কৰিবলৈ নিদিয়া হ'ল এই কামখিনি নিদিয়া কৰাৰ কাৰণে গোটেই কথাখিনি দিলেই হ'ল আৰু সেই শীৰ্ষ বিষয়া এজন যেতিয়া নাইকিয়া হ'ল তাৰপিছত এই ভূটানীয়ে কৰোৱা কামখিনিৰ কাৰণে আজি আমি যিখিনি কাম স্কিম দিছিলোঁ সেইখিনি কাম কৰা হৈ গ'ল আৰু আজি আমি জু ৰোডৰ মানুহে বহুতখিনি সকাহ পোৱা পাবলৈ বাধ্য হেৰি হ'ল যদি আমি তেনেকৈ চাবলৈ যাওঁ যে জু ৰ'দৰ নিচিনা গুৱাহাটীৰ জু ৰ'দৰ পানী বুলি ক'লে সকলোৱে ভয় খায় এটা সময়ত তেনেহ'লে জু ৰোডৰ যদি সেই কৃত্ৰিম বান্ধ বা ৱাটাৰ লগিংটো নোহোৱা কৰিব পাৰে তেনেহ'লে একেটা ফৰ্মুলাই আন আন অঞ্চলত বা আন নগৰ চহৰত কিয় লগাব নোৱাৰে নাই সেইটো কৰিব পাৰে কাৰণ গোটেই কথাটো হৈছে প্ৰথম হৈছে টেকনিকেলি গোটেই কথাখিনি চাব লাগিব যিহেতু আমাৰ টেকনিকেল কনচিডাৰেশ্যন নহয় এতিয়া আজি আমাৰ সেইটোৱে হৈছে আজি আমাৰ ইয়াত এখন শুদ্ধ কণ্ট্ৰল মেপ নাই গুৱাহাটীত এখন শুদ্ধ কণ্ট্ৰল মেপ নাই যিখন কণ্ট্ৰল মেপেদি তেওঁলোকে কাম কৰি আছে সেই কণ্ট্ৰল মেপখন কলিকতাত বহাই পেলাই এৰিয়েল চাৰ্ভে কৰা কলিকতাত বহি এৰিয়েল চাৰ্ভে শুদ্ধ কৰিব নোৱাৰে আৰু সেইটো কাৰণে মই বেলেগলৈ যোৱাই নাই তেওঁলোকে এখন পাইপ সেই একেটা কোম্পেনী একেটা কোম্পেনীয়ে যিখন হেৰি কৰিছিল তেওঁলোকে পাইপৰ কাৰণে যিখিনি কৰিছিল অকল বেলট কি হাতীগাঁও অঞ্চলত হাতীগাঁও অঞ্চলৰ কাৰণে এশ বাৰ কিলোমিটাৰ ৰাস্তাই তাত নাই আপোনালোক সোমাল গতিকে সেইখিনিত তেওঁলোকে বহি পেলাই কলিকতাত বহি ইয়াত শুদ্ধ এটা কণ্ট্ৰ'ল মেপ বনাব সম্ভৱ নহয় সেইকাৰণে সেইটো ভুল হৈছে এতিয়া কি হৈছে আজি সৰু সৰু কথা এতিয়া সেইখন হেৰি পৰ্ট মেপ কৰি তেওঁলোকে ৰুক্মিণী গাঁৱত ৰুক্মিণী গাঁও আৰু বাহিনী নদীৰ যিটো লেভেল সেইটো গণ্ডগোল কৰিছে এতিয়া তাত কৰি বহুত পইচা খৰচ কৰিলে কৰি এতিয়া বাহিনীত যেতিয়া পানীটো অকণমান বাঢ়ি যায় গোটেইখিনি ৰুক্মিণী গাঁৱত পানীখিনি আহে আৰু ৰুক্মিণী গাঁৱৰ মানুহখিনিয়ে সম্পূৰ্ণভাৱে চাফাৰ কৰি আছে আজি তাত সাতাইছ দিন হোৱা নাই কিন্তু চাৰি পাঁচদিনকৈ তেওঁলোকে বছৰটোত দুই তিনিবাৰ মানে কুশল শৰ্মাক সুধিব খুজিছোঁ কুশল শৰ্মাৰ কাৰণে বিশেষকৈ এটা কথা যে এই সামগ্ৰিকভাৱে আপুনিও ভিতৰৰ পৰা জানে আভ্যন্তৰ পৰা জানে যে যে এটা ঐকান্তিকতাৰে এখন মাষ্টাৰ প্লেন বনাই এই সমস্যাটোৰ সমাধান কৰিব পাৰেনে নোৱাৰে কাৰণ আমি গুৱাহাটীত দেখিছোঁ যে পানী হয় পানী সিঁচে বা তেনেকুৱা কৰে ননাই থকা দেখিছোঁ তথাপিও কিন্তু ইয়াত ফল পোৱা নাই কাৰণ কি নহয় সমস্যাটো হৈছে আচলতে ৰাইজক আস্থাত লোৱা নহয় ৰাইজৰ মাজত এনেকুৱা ৰিটায়াৰ্ড পাৰ্চন বা বহু মানে যিসকল বিভাগবিলাকত কৰ্মৰত অফিচাৰ থাকে তেওঁলোকতকৈও বহুত এফিচিয়েণ্ট মানুহ ৰাইজৰ মাজত থাকে গতিকে সেই মানুহসকলক যদি আস্থাত লোৱা হয় মই ভাবোঁ যে এখন শুদ্ধ নক্সা এখন শুদ্ধ প্লেন বনোৱাটো একো ডাঙৰ কথা নহয় কিন্তু কিবা অজ্ঞাত কাৰণত হয়তো ব্যক্তিগত মুনাফাৰ কাৰণেই হওক বা তেওঁলোকৰ কিবা প্ৰেছাৰ থাকে তেনেকুৱা ধৰণৰ কথাবিলাকে অগ্ৰ অগ্ৰণী স্থান পাই ৰাইজৰ কথাবিলাক সামগ্ৰিকভাৱে তল পৰি যায় আৰু সেইকাৰণেই ভেষ্টেড ইণ্টাৰেষ্টৰ কথাবিলাক আহি যায় যেতিয়া টকা পইচাৰ কথা লাভ লোকচানৰ কথাবিলাক আহি যায় ৰাইজৰ কথাটো গৌ ন হৈ যায় গতিকে মই ভাবোঁ যে আচলতে চৰকাৰখনৰ যিসকল মুৰব্বী তেওঁলোকে সেই কথাটোৱেই চাব লাগে যে ইয়াতে ৰাইজক লাভালাভ দিবনে নিদিয়ে ৰাইজৰ কাৰণে আঁচনিটো প্ৰকৃতভাৱে কৰা হৈছে নে নাই সেই কথাখিনি যদি নেতৃত্বই তেওঁলোকে দিশ নিৰ্ণায়ক এটা সিদ্ধান্ত ল'ব নোৱাৰে তেতিয়াহ'লে নেতৃত্বফীল আজি মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ যিগৰাকী চৰকাৰখনৰ যিগৰাকী মুখ্যমন্ত্ৰী তেওঁ অসমৰ বিছ বছৰ ধৰি তেওঁ গুৱাহাটী উন্নয়ন বিভাগৰ পৰা আৰম্ভ কৰি গোটেই সামগ্ৰিক গুৱাহাটীত তেওঁ নেতৃত্ব দি আছে আজি যদি গুৱাহাটীৰ বহু কথাত দি ব্যৰ্থতা হয় তেওঁ কিন্তু সেই তাৰপৰা হাত সাৰি যাব নোৱাৰে গতিকে মই ভাবোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আগতকৈ বহুত বেছি প্ৰতাপী তেওঁৰ দিনত কিন্তু মই দেখিছোঁ শেষৰ ফাললৈ সমস্যাবিলাক আৰু বেছি আছে আগতে জোৰত নবীন নগৰ অনিল নগৰত পানী হৈছিল এতিয়া গোটেই গুৱাহাটীখনতে পানী হোৱা আৰম্ভ হৈছে তাৰমানে ক'ৰবাত আমাৰ সাংঘাটিক ধৰণৰ এটা বেমাৰ লাগিছে এই বেমাৰটো কিয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰাময় কৰিব পৰা নাই আজি যিগৰাকী গুৱাহাটী উন্নয়ন মন্ত্ৰী আজি আৰবান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট মিনিষ্টাৰ বুলি কোৱা হৈছে অশোক চিঙাল ডাঙৰীয়া আজি ৰেভিনিউ বা ডিজেষ্টাৰ মেনেজমেণ্ট এই ল'ৰা এজন নলাৰে আহিল তেওঁক উদ্ধাৰ কৰিবৰ কাৰণে কিয় ইমান দিন সময় লাগিল এইবিলাক কথা আচলতে মন্ত্ৰীসকলৰ সামগ্ৰিক ব্যৰ্থতা আৰু এই কথাটো মন্ত্ৰীসভাৰ মুৰব্বীজনে যেতিয়া তাত কাৰোবাৰ ওপৰত এই দায়বদ্ধতাটো তেওঁ স্থাপন নকৰে তেতিয়াহ'লে মই ভাবোঁ কেতিয়াও ৰাইজৰ কাৰণে মানে ফলদায়ক আঁচনি আমি গ্ৰহণ কৰিব নোৱাৰিম ৰাইজে এনেকৈ যিহেতু ভুগি থাকিব লাগিব আৰু ইয়াৰ সমস্ত দায় দুখ মুখ্যমন্ত্ৰীজনে তাৰ কাৰণে তেওঁ ৰাইজৰ ওচৰত নিচিনা তেওঁ গুৱাহাটী মন্ত্ৰীৰ দায়িত্বত আছিল পূৰ্বৰ চৰকাৰৰ দিনত এইবাৰ নলদৰ কথাটো যিহেতু আহিছোঁ মই পুনৰ জি এন খাটনাৰীৰ ওচৰলৈ যাব খুজিছোঁ মই কৈছোঁ যে বেংককৰ পৰা লাইভত আছে তেখেত আমাৰ লগত জি এন খাটনিৰ পুনৰ আপোনাৰ ওচৰলৈ যে নল নৰ্দমাৰ প্ৰসংগটো পুনৰবাৰ উখাপন হৈছে আপুনি কি ভাবে যে নল নৰ্দমাৰ যিটো ব্যৱস্থা সামগ্ৰিকভাৱে অসমৰ আৰবান ডেভেলপমেণ্টৰ ক্ষেত্ৰত এই ব্যৱস্থাটো উপযুক্ত নে আৰু মাষ্টাৰ প্লেন এখন কিয় উপযুক্ত মাষ্টাৰ প্লেন বনাব পৰা নাযায় মই আৰু এটা কথা উল্টিব খুজিছোঁ যে আমাৰ কিছুমান কমন বানপানী বা নলা নৰ্দমাবিলাক বৰ্তি হৈ যায় এইখিনিত এটা মেজৰ প্ৰব্লেম মই দেখি আছোঁ মই নাইণ্টি নাইণ্টি চেভেনৰ পৰা কনচালটেঞ্চি কৰি আছোঁ প্ৰব্লেমলি আজিৰ ডেটত মই ছিনিয়ৰ ম'ষ্ট কনচালটেণ্ট ইঞ্জিনিয়াৰ মই পাৰ্টিকুলাৰলি গুৱাহাটীত বাস কৰোঁ গতিকে এটা কথা মই অবজাৰ্ভ কৰি আছোঁ যে আমাৰ মেইন ড্ৰেইনেজ চিষ্টেম এতিয়া আমাৰ ড্ৰেইনেজ চিষ্টেমটো গুৱাহাটীৰ এক্সাম্পল হিচাপে যদি লওঁ পি ডব্লিউ ডিও ড্ৰেইন বনায় জি এম ডিও বনায় জি এম চি বনায় আৰু নিজৰ নিজৰ এৰিয়াত নিজে নিজে বনায় কিন্তু ডিপাৰ্টমেণ্টবিলাকৰ মাজত কোনো কৰ্ডিনেশ্যন নাই গতিকে ড্ৰেইনখিনি বনোৱা বনাই কণ্ট্ৰেক্ট টেণ্ডাৰ কৰে কণ্ট্ৰেক্ট দি দিয়ে কিন্তু ক'ৰ পানী ক'ত যায় কোনেও ভালকৈ ক'ব নোৱাৰে আৰু ইভিন মই গুৱাহাটীলৈ বহুত ষ্টাডি কৰি আছোঁ যিহেতু মই গুৱাহাটীৰ কথা জানো আমাৰ এখন প্ৰপাৰ ড্ৰেইনেজ মাষ্টাৰ প্লেন নাই একজিষ্টিং ড্ৰেইনখিনি লৈ পেলাই ছাৰ্ভে কৰি পেলাই ক'ৰ পানী ক'ত যায় গোটেইটো ষ্টাডি কৰি এতিয়া এক্সেজ ৱাটাৰখিনি বা চিল্কখিনি বা এম্বেংমেণ্টকেইটা কেনেকৈ কৰিম তেনেকুৱা কোনো এটা মেজৰ মাষ্টাৰ প্লেন বা ভিজন ডকুমেণ্টছ এখন নাই সেইকাৰণে পি ডব্লিউ ডি পি ডব্লিউ ডি মতে কৰে বা জি এম ডি জি এম ডি মতে কৰে জি এম চি এ জি এম চি মতে কৰে কিন্তু ক'ৰ পানী ক'ত যায় কোনো নাজানে গতিকে এই প্ৰচিডিঅ'ৰটো মই অলৰেডি চিফ মিনিষ্টাৰকো এপিল কৰিছোঁ সেইদিনা যে এটা এটা অৰ্গেনাইজেশ্যনত দিয়ক যিহেতু পি ডব্লিউ ডি ই ৰাস্তাৰ কাষৰ ড্ৰেইনবিলাকৰ কথা কৈছোঁ যিহেতু পি ডব্লিউ ডি ৰ'ড বুলি এটা উইং আছে ৰোডছৰ লগত ৰোডছ এণ্ড ড্ৰেইন কৰি দিয়ক অন্য বহুত কাম তথাপিও আমাৰ সময় হৈ আহিল আচলতে কথাখিনি আৰু পাতিব লগা আছিলে যে অৰ্থাৎ কোনো এটা সমন্বয়হীনতা এটা অন্যতম কাৰণ বুলি তেখেতে উল্লেখ কৰিছে যে জি এম চিও নলা বনায় জি এম ডি অও বনায় পি ডব্লিউ ডিও বনায় সকলোৱে নলা বনায় আৰু এখন মাষ্টাৰ প্লেন নাই আৰু সেইটো কথা স্বীকাৰ কৰিলে গুৱাহাটীতেই যদি নাই অসমৰ আন নগৰ চহৰত কি থাকিব অৰ্থাৎ এই নগৰ অসমৰ নগৰ চহৰত এই কৃত্ৰিম বানৰ সমস্যাটোৰ সমাধান সূত্ৰ কিন্তু এই মুহূৰ্তলৈকে তেনেকৈ আমি দেখা পোৱা নাই কাৰণ বিশেষজ্ঞসকলেও সেই একেটা কথাই কৈছে তেনেহ'লে কক বকাই থাকিব লাগিব নেকি ভৱিষ্যতৰ দিনসমূহত এই বিষয়টোলৈ পৰৱৰ্তী সময়ত আমি আলোচনা কৰিম কাৰণ এয়া ৰাইজৰ স্বাৰ্থ জড়িত থকা প্ৰশ্ন ৰাইজৰ স্বাৰ্থ জড়িত থকা বিষয় সকলোকে ধন্যবাদ জনা আজিলৈ সবিশেষৰ পৰা মই প্ৰাঞ্জল ফুকনে বিদায় লৈছোঁ ধন্যবাদ